কার্বি আলঙত অভিযানকারী আরক্ষী আর অপহরণকারীর মাজত সংঘর্ষ। ডকমকার কানিয়া ইংটি গাঁত সংঘটিত হয় এই ভয়ানক সংঘর্ষ। মুক্তির বিনিময়ে বিচরা ধন নিবলে অহার সময়তে সংঘটিত হয় এই সংঘর্ষ। সংঘর্ষত নিহত হয় এজন অপহরণকারী, উদ্ধার করা হয় একটা পিস্তল আর 48 রাউন্ডের গুলি। সংঘর্ষের অন্তত অভিযানকারী আরক্ষী দলটে উদ্ধার করে অপহৃত অশোক যাদব। অপহরণকারী দলটোয় মুক্তিপণ হিসাবে বিচারিছিল 30 লাখ টাকা। DSP সদর নাহিদ করিস্মার নেতৃত্বত চলিছিল আরক্ষীর অভিযান। 10 ডিসেম্বর পুৱতি নিশা দুর্বৃত্তর দলটোয় অপহরণ করে নিছিল অশোক যাদবক। ডকমকা থানার অন্তর্গত পার্কুয়ার ডংহাপর পৰা অপহরণ করেছিল অশোক যাদবক। অশোক যাদব রাষ্ট্রীয় ঘাইপথ নির্মাণকারী স্কাইলার কোম্পানির মেকানিক আছিল। অপহরণ হওয়ার পিছতে আরক্ষী আরম্ভ করেছিল অভিযান। বর্তমানেও আরক্ষী অপহরণকারী দলটির বিরুদ্ধে অব্যাহত রাখিছে এই অভিযান। 10 তারিখে পুৱতি নিশা লক্ষ্য টকবি গাঁত থকা এটা স্টোন কোয়ারি, স্কাইলার কোম্পানি স্টোন কোয়ারির এজন তেওঁলোকৰ মেকানিকৰ কিডনেপ করেছিলেন কিছুমান দুর্বৃত্তই। দুর্বৃত্তই কিডনেপ করার পিছত তেওঁলোকৰ পৰা এক্সট্রাকশন মানি ডিমান্ড আহিলে। ডিমান্ড কল করলে আমি সেইমতে রিপোর্ট পোৱাৰ পিছত আমি তেওঁলোকৰ যিখিনি কৰিব লাগে কৰণীয় হিচাপে পুলিশৰ আমি টেকনিক্যাল ইনপুটৰ টেকনিক্যাল সহায় ললোঁ আমাৰ এক্সপার্টৰ। এই সহায়ৰ পিছত আমি গম পালোঁ যে আজি তেওঁলোকে এটা ডিলিং কৰিব, মানুহজনক এৰিব আৰু পইচা ৰিচিভ কৰিব। সেইমতে আমি অপাৰেশ্যন প্লান কৰিলোঁ। অপাৰেশ্যন প্লান কৰি আমাৰ অপাৰেশ্যন গ্ৰুপ 4টামান আছিলে, আমাৰ DSP হেডকোয়ার্টার এনেকৰে অশোক বকলিয়া তেওঁলোকে লিড কৰিছিল অপাৰেশ্যনটো। অপাৰেশ্যনটো লিড কৰি তেওঁলোকে যেতিয়া ডিলিং এটা জেগা দিছিলে কানিয়া ইংটি গাঁও বুলি, সেই গাঁৱত পইচাটো ৰিচিভ কৰাৰ কথা আছিলে। ইতিমধ্যে আমাৰ গ্ৰুপ সোমাই গৈছিল তাতে। তেওঁলোকে পইচাটো ৰিচিভ কৰিব সময়তে আমাৰ পুলিচৰ লগত তেওঁলোকৰ এনকাউণ্টাৰ হয়। এনকাউণ্টাৰত এজন ঢুকায়, কিন্তু আমি সৌভাগ্যক্ৰমে আমি ভিক্টিমকো ৰিকভাৰ কৰিব পাৰিলোঁ আৰু এতিয়া অপাৰেশ্যন চলি আছে। আমি বাকীকেইজনকো আমি ট্ৰেক কৰিবলৈ ট্ৰাই কৰি আছোঁ। খুব অতি সোনকালে আমি আশা ৰাখিছোঁ বাকীকেইজনক আমি ধৰিবলৈ পাৰিম। কিবা আৰ্মছ ৰিকভাৰী হৈছিল? আৰ্মছ ৰিকভাৰী পিষ্টল এটা পোৱা গৈছে যিজন দুৰ্বৃত্ত ঢুকাইছে তেখেতৰ পৰা, আৰু এমনেশ্যনো পাইছোঁ আমি 48 ৰাউণ্ড। কিবা জড়িত আছিল এতিয়াই ক'ব পৰা হোৱা নাই তেওঁলোকে, কাৰণ যেতিয়া পইচাৰ ডিমাণ্ডটো আহিছিলে তেওঁলোকে কোনো সংগঠনৰ নাম লোৱা নাছিলে। আমাক ডাইৰেক্টলি কোম্পানীৰ ফালৰ পৰা কোৱা হোৱা নাই, যদিও আমি টেকনিকেল ইনপুটৰ পৰা যিখিনি খবৰ পাই আছিলোঁ আমি ইণ্টাৰচেকশ্যনৰ পৰা দিছিলোঁ, কিন্তু তেওঁলোকে কোনো ধৰণৰ সংগঠনৰ নাম লোৱা নাছিলে। আৰু আপোনালোকে জানে এতিয়া কি কোনো সংগঠন, এক্টিভ সংগঠন নাই ইয়াতে কাৰ্বি আংলঙত। সেই গতিকে আমি ভবা নাই কোনোবা দুৰ্বৃত্ত হ'ব নিশ্চয় থাকে, বা আগতে কোনোবা চাৰেণ্ডাৰ কৰা ব্যক্তিও হ'ব পাৰে। আমি এইখিনি ভেৰিফিকেশ্যন এটা কৰি আছোঁ, এদিন বা দুদিনৰ পিছতে আপোনালোকক আমি জনাব পাৰিম। পৰিমাণ তেওঁলোকে প্ৰথম 30 লাখ টকা বিচাৰিছিলে। 30 লাখৰ পৰা হয়তো তেওঁলোকৰ লগত কিবা এটা নেগ'চিয়েশ্যনত আহি খুব কম এমাউণ্টতে তেওঁলোকে এৰিবলৈ চেষ্টা কৰি আছে। গ্ৰুপটোৰ এতিয়া সম্পূৰ্ণ ক'ব পৰা হোৱা নাই, কিন্তু ভিক্টিমৰ পৰা আমি যিখিনি খবৰ পালোঁ, যিজন ব্যক্তিক তেওঁলোকে কিডনেপ কৰিছিলে, কিডনেপ কৰাৰ পিছত আমিতো ৰিকভাৰ কৰিছোঁ ইতিমধ্যে, তেওঁ সোধপোছৰ পৰা গম পোৱা গ'ল তেওঁক 4জন ব্যক্তিয়ে ৰাখিছিলে। দীপুৰ পৰা অজিত ঋষিৰ ৰিপৰ্ট, নিউজ নেক্সট।